হ্যালো ফ্রেন্ড, আজি আমি আকৌ আহিছোঁ সোপা ষ্টপত। সোপা ষ্টপ নতুন ব্ৰেণ্ড এটা আহিছে, স্কিন কেয়াৰ ব্ৰেণ্ড। এইটো ব্ৰেণ্ডৰ বিষয়ে আপোনালোকক জনাম আজি আজি আহিছোঁ দেখাবলৈ। আহক, যাওঁ গৈ কিনে কথা পাতোঁ মাইকেল ভায়াৰ লগত। আহক এইফালে, এইটো হ'ল মাইকেল ভাই। হেল্ল' মাইকেল ভাই, কি খবৰ? ভালেই আছে। আজি আহিলোঁ যে আপোনালোকক দেখাবলৈ মাইকেল ভাই। মাইকেল ভাইৰ লগত কথা পাতি আছোঁ। মাইকেল ভাই দেখাব যে কোন কোনকেইটা ব্ৰেণ্ড, কোনটো লেডিছৰ কোনটো জেন্টছৰ কি ইউজ কৰে, এনেকুৱা দেখাব। এইটো ক্লিনিক হয়, ক্লিনিক ব্ৰেণ্ড। আৰু এইটো লেডিজ জেন্টছ চবেই ইউজ কৰিব পাৰে। এইটো বেষ্ট স্কিন কেয়াৰ ব্ৰেণ্ড হয়। এইটো আপুনি চব পাই যাব। স্কিনৰ কিবা প্ৰব্লেম থাকিলে সেইটো আপুনি চল্ভ হৈ যাব। বেষ্ট স্কিন কেয়াৰ ব্ৰেণ্ড ইন গুৱাহাটী। এইটো সোপা ষ্টপত আছে, চাই লওক আপোনালোকে। যিকোনো মানুহে ভিজিট কৰিলে এবাৰ চাই ল'ব। এইটো প্ৰডাক্ট নেচাৰেল প্ৰডাক্ট হয়, ভাল প্ৰডাক্ট হয়, ঠিক আছে। মেডিকেল ৰিকুৱাৰমেণ্ট প্ৰডাক্ট হয় এইকেইটা, আপোনালোকে চাব পাৰে আহি কিনে। প্ৰডাক্টকেইটা বহুতেই ভাল, কিন্তু ভাল পাব ইউজ কৰি কিনা। মই চাইছোঁ প্ৰডাক্টকেইটা, আগতে মই লগাই কিনে চাইছোঁ, ভাল। কিন্তু প্ৰডাক্টকেইটা ৰিজাল্ট বহুত ভাল, বহুত কোৱালিটি ভাল। চাব পাৰে আপোনালোকে আহি কিনে, চাই যাব। ইয়াত আহিলে আপোনালোকক বঢ়িয়াকৈ গাইড কৰি দিব। মাইকেল ভাই আছে, সি গাইড কৰি দিব ভালকৈ। চাই ল'ব আপোনালোকে, এই এটা এটা দেখাই আছে। এইটা ভিডিঅ'ত দেখিলে ইমান ভালকৈ বুজি নাপাব, যদি আপোনালোকে নিজে ফিজিকেলি আহে, আহিলেহে ভালকৈ দেখা পাব। তেনেহ'লে আপোনালোক বুজি পাব হয় কেনেকুৱা হয়, কেনেকুৱা নহয়। এইটো পুৰা গুৱাহাটীত অনলি সোপা ষ্টপ, যে বেলেগ ক'তো নাই। এইটো বেলেগ ক'তো আপোনালোকে নাপাব, এইটো বিচাৰিলেও নাপাব বেলেগত। অনলি সোপা ষ্টপৰ ভিতৰতে এইটো ব্ৰেণ্ডটো আছে। আহক, আহি কিনে আপুনি ভিজিট কৰি চাই যাওক। চাই যদি ভাল লাগে, যদি ল'ব প্ৰডাক্টকেইটা, যদি ভাল পায় যদি ইউজ কৰি কিনে, তেনেহ'লে আপোনালোকে চাই যাব। আৰু এই ব্ৰেণ্ডটো এটা কথা কি ভাল, ব্ৰেণ্ডটো মানে লেডিজেও ইউজ কৰিব পাৰে, জেন্টছেও ইউজ কৰিব পাৰে। যিকোনো আপুনি ফেচ ৱাছৰ পৰা লৈ মানে আপোনাৰ যি ক্ৰীম কওক চব আছে। প্লাছ এইটো কস্মেটিকো আছে, কস্মেটিক প্ৰডাক্টো আছে। আপোনাৰ স্কিনত কিবা হৈ গৈছে, কিবা বেয়া হৈ গ'ল স্কিনত, স্কিনত কিবা ক'লা ক'লা দাগ পৰি গ'ল, কিবা হৈ গ'ল, চব ট্ৰিটমেণ্ট হৈ যায়। সিহঁতে এভৰিথিং হৈছে, এইটো ডক্টৰ ৰিকুৱাৰমেণ্ট প্ৰডাক্ট হয় এইবিলাক। সিহঁতৰ ডক্টৰ ৰিকুৱাৰমেণ্ট হোৱাৰ পিছত সিহঁতৰ নিজৰ ডক্টৰ থাকে, নিজৰ ডক্টৰ ৰিকুৱাৰমেণ্ট কৰিহে এইকেইটা প্ৰডাক্টহে দিয়ে, ঠিক আছে। বেলেগ কোম্পানীৰ কস্মেটিক ব্ৰেণ্ডবোৰ কি হয় মানে বেলেগৰ ডক্টৰৰ ৰেফাৰেঞ্চত সেইকেইটা প্ৰডাক্ট আনে, কিন্তু সিহঁতৰ নিজৰ ডক্টৰ আছে, নিজৰ ডক্টৰৰ ৰেফাৰেঞ্চত আহে এইবিলাক প্ৰডাক্টকেইটা। বহুত ভাল, আপোনালোকে চাব, ট্ৰাই কৰিব, ট্ৰাই কৰি কিনে চাব, নিশ্চয় ভালেই পাব, ঠিক আছে। চাই যাব এবাৰ আহি কিনে। সোপা ষ্টপ গ্ৰাউণ্ড ফ্ল'ৰতে আছে, এনে ভাল পাব। কিন্তু প্ৰডাক্টটো মই কিন্তু বহুত ভাল পাইছোঁ। মই এতিয়া ইউজ কৰিছোঁ, মই এনে চেম্পুল ইউজ কৰি, চেম্পুল ইউজ কৰি ভালেই পাইছোঁ মই, বেয়া নহয়, বহুত ভাল প্ৰডাক্টকেইটা। তো আপোনালোকে যে প্ৰডাক্ট ইউজ কৰি কিনে চাব, আহিলে আপোনাক চব গোটেইখিনি দেখাই দিব, কোনটো কি হয় কোনটো কি নহয়। ময়শ্চাৰাইজাৰ লাগে, আপোনাৰ ফাউণ্ডেশ্যন লাগে, আপোনাৰ যি নালাগে কিয় চব পাই যাব ইয়াত। এইটো চাই লওক, এইকেইটা ফাউণ্ডেশ্যন হয়, ফাউণ্ডেশ্যন এইকেইটা, ঠিক আছে। আৰু এইফালে লিপষ্টিক আছে, আৰু এইফালে আপোনাৰ আহিছে, এইটো ছাইড দেখাব এতিয়া, এইটো চাই লওক। এইটো পাৰফিউম হয়, পাৰফিউমো পোৱা যায়, সিহঁতৰ পাৰফিউমৰ পৰালৈ চব আছে, এভৰিথিং পাই যাব। পাৰফিউমৰ পৰালৈ চব পাই যাব, যি আপোনালোকে ল'ব পাৰে ল'ব পাৰিব। ইয়াৰ পৰা ফেচ ফেচ ক্ৰীমৰ পৰা লৈ, ফেচ ৱাছৰ পৰা লৈ, পাৰফিউমৰ পৰা লৈ, যি নহওক আপোনালোকে ময়শ্চাৰাইজৰ পৰা লৈ, মানে যি এভৰিথিং ক্ৰীম সিহঁতৰ তাত পাই যাব। এইটো অনলি গুৱাহাটী সোপা ষ্টপতে আপোনালোকে এভেইলেবল আছে, বেলেগ ক'তো নাই। এইটো বেলেগ ক'তো নাপাব, আপোনালোকে বিচাৰিলেও নাপাব বেলেগত। এইটো কিন্তু মানে অসমৰ ভিতৰত সোপা ষ্টপতে আছে, ঠিক আছে। থেংক ইউ মাইকেল ভাই, ঠিক আছে, চালতাও। থেংক ইউ গাইজ, ভাল লাগিলে লাইক এণ্ড ছাবস্ক্রাইব কৰি দিব।